নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ খবৰলৈ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেইবাটাও ধামাকাৰ খবৰ লৈ আহিছোঁ, সপ্তাহটোৰ প্ৰথমটো ভিডিঅ'। গতিকে বন্ধু বান্ধৱীসকল, লাইক এটা কৰিবলৈ নাপাহৰিব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক সোনকালে, যেতিয়া 300,000 এটা সুন্দৰ ফেমিলি হয়। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰেই নাপাহৰিব। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে। গা বহুতেই বেয়া, গতিকে বন্ধু বান্ধৱীসকল অকণমান ভিডিঅ'টো আজি হেৰি নৰ্মেল হ'ব পাব পাৰে। তো যি কি নহওক, আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে। কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এতিয়া যিসকলে নেকি বিজনেছ কৰি আছে, যিসকলে কিন্তু বিজনেছ কৰি আছে, তেওঁলোকক 10,00,000 টকাৰ এটা লোন প্ৰদান কৰিব বুলি জনাইছে, যিটোৰ নাম হৈছে প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা। যিসকলে কিন্তু বিজনেছ কৰি আছে তেওঁলোকেহে লোন পাব, বিজনেছ নকৰাসকলে লোন নাপায়। কিন্তু তো বন্ধু বান্ধৱীসকল, আপুনিও যদি সৰু সুৰা এটা লোন বিজনেছ কৰি আছে আৰু আপোনাৰ ইনকমো যদি যথেষ্ট পৰিমাণৰ ভাল, ধৰি ঠিক ঠাক আপোনাৰ ইনকম আহিছে, আপুনি যদি লোন এটাৰ কথা ভাবি আছে যে লোন এটা মই ক'ৰবাত ল'ম, তো আপোনালোকে প্ৰধানমন্ত্ৰীৰ মুদ্ৰা যোজনাৰ পৰা লোনটো ল'ব পাৰে। বেলেগত যেতিয়া নেকি আপোনালোকে লোন ল'বলৈ যাব, তাত আপোনালোকে ইণ্টাৰেষ্ট ৰেটটো বেছিকৈ ভৰিব লাগিব, কিন্তু প্ৰধানমন্ত্ৰীৰ মুদ্ৰা যোজনাত যদি আপোনালোকে লোন ল'বলৈ যায় তেন্তে আপোনালোকে লোনৰ সুদৰ হাৰটো যথেষ্ট পৰিমাণৰ কম পাব আৰু কোনো ধৰণৰ গেৰাণ্টি দিয়াৰ প্ৰয়োজন নাই বুলি জনাইছে। গতিকে আপোনালোকেও যদি লোন ল'ব বিচাৰে, তো আপোনালোকে চৰকাৰী বেংকত গৈ লোন ল'ব পাৰিব, যেনে বেংক অফ বৰোদা, ষ্টেট বেংক, পাঞ্জাব নেশ্যনেল বেংক, গাঁৱলীয়া বেংক, এলাহাবাদ বেংক, এনেকুৱা ধৰণৰ যিবিলাক চৰকাৰী বেংক আছে সেই বেংকবিলাকত গৈ আপোনালোকে লোন ল'ব পাৰিব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আমাৰ ভাৰতৰ নতুন সাংসদ ভৱন উদ্বোধন কৰা হয়। আটাইতকৈ লক্ষণীয় কথাটো হ'ল এইটোৱে যে বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত সাংঘাতিক ৰকমে চৰ্চিত হৈ আছে নতুন সাংসদ ভৱনটোক লৈ। নতুন সাংসদ ভৱনটো দেখিবলৈ খুবেই সুন্দৰ, তো তাত আমি প্ৰশ্ন উঠাবলগীয়া কথা একো নাই, কিন্তু নতুনকৈ যিটো কথাক লৈ নেকি বৰ্তমান সময়ত সাংসদ ভৱন সাঙুৰ খাই পৰিছে, সেই খবৰটো হৈছে সাংসদ ভৱন উদ্বোধন কৰাৰ দিনাখন বলিউডৰ এক্ট্ৰেছ কাংগনা ৰানাৱতক মতা হয়। বলিউডৰ এক্ট্ৰেছক মতা হয় উদ্বোধনৰ সময়ছোৱাত। কিন্তু বন্ধু বান্ধৱীসকল, যিকণ সময়তে বৰ্তমানৰ চৰকাৰে নেকি বেটী বচাও বেটী পঢ়াও বা মহিলাসকলক সমপৰ্যায়ৰ সন্মান দিব বিচাৰে, সেই সময়তে কিন্তু ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানীক নিমন্ত্ৰণ জনোৱা নহয় বুলি খবৰ ওলাইছে। গতিকে এই খবৰটো পাইহে খুবেই দুখ লাগিছে। এইষাৰ কথা মই কোৱা নাই, এইষাৰ কথা বিৰোধী পাৰ্টীয়ে কৈছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে এই সন্দৰ্ভত কি ক'ব কমেণ্ট বক্সত লিখি থৈ যাব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আপোনাৰ বাৰু জনধন আঁচনিৰ একাউণ্ট আছেনে নাই কমেণ্ট এটা কৰি জনাব। যদি আপোনাৰ জনধন আঁচনিৰ একাউণ্ট আছে তেন্তে আপোনাৰ কাৰণে এটা ভাল খবৰ ওলাইছে। আপুনি যদি জনধন আঁচনিৰ একাউণ্ট চলায় তেন্তে আপোনালোকৰ একাউণ্টত পইচা নাথাকিলেও আপোনালোকে এতিয়া 10,000 টকা পৰ্যন্ত অভাৰড্ৰাফ্টৰ সুবিধা ল'ব পাৰিব। মানে একাউণ্টত বেলেঞ্চ নাথাকিলেও আপোনালোকে কাৰোবালৈ পইচা ট্ৰান্সফাৰ কৰিব পাৰিব। অকল সেয়াই নহয়, অকল কেৱল জনধন আঁচনিয়েই নহয়, বাকী বেংকবিলাকেও এতিয়া এনেকুৱা ধৰণৰ ফেচিলিটি আপোনালোকৰ কাৰণে আগবঢ়াইছে, যেনে HDFC বেংককে ধৰি ICICI বেংক, এক্সিছ বেংক, এনেকুৱা ধৰণৰ বেংকসমূহে এতিয়া পে' লেটাৰ অপশ্যন উলিয়াইছে, য'ত নেকি আপোনালোকে এপ্লাই কৰাৰ প্ৰয়োজন নাই, মানে লোনৰ কাৰণে এপ্লাই কৰাৰ প্ৰয়োজন নাই। আপোনালোকক যদি মিনিমাম টকাৰ প্ৰয়োজন হয়, মানে 50,000-60,000 টকা যদি প্ৰয়োজন হয়, আপোনালোকে আজি পে' কৰিলে অহা মাহত পইচাটো বেংকক ঘূৰাই দিলে, এনেকুৱা ছিষ্টেম আনিব বুলি জনাইছে নহয় অলৰেডি আনিলেই HDFC বেংক, ICICI বেংক, এক্সিছ বেংক, এনেকুৱা ধৰণৰ বেংকবিলাকে এই ফেচিলিটি অলৰেডি আনিলেই। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। এছিয়ান গেম বৰ্তমান সময়ত চলি আছে আৰু এছিয়ান গেমছৰ পৰা আমাৰ ভাৰতলৈ ওলাইছে এটা ভাল খবৰ। খবৰ ওলাইছে যে এছিয়ান গেমছত প্ৰথমটো স্বৰ্ণ পদক জয়ী ভাৰত পুৰুষৰ 10 মিটাৰ এয়াৰ ৰাইফলৰ দলীয় শাখাত বিশ্ব ৰেকৰ্ডৰে স্বৰ্ণ জয় কৰিলে ভাৰতে। এতিয়ালৈকে 1টা স্বৰ্ণ, 3টা ৰূপৰ আৰু 3টা ব্ৰঞ্জৰ সৰ্বমুঠ 7টা পদক লাভ কৰিছে ভাৰতে। তো আমাৰ ভাৰতৰ যিসকল খেলুৱৈ নেকি এছিয়ান গেমছত বৰ্তমান সময়ত খেলি আছে, সকলোলৈকে আমাৰ তৰফৰ পৰা মেনি কংগ্ৰেচুলেশ্যন। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আমচুৰ তৰফৰ পৰা। তো মুছলমান সমাজত প্ৰায়ে দেখা যায় যে বাল্য বিবাহ খুবেই হয়, ল'ৰাটোৰ বয়স বহুতেই বেছি ডাঙৰ থাকে আৰু ছোৱালীজনীয়ে সেই বাল্য বিবাহ। তো বন্ধু বান্ধৱীসকল, এতিয়া আমচুৰ তৰফৰ পৰা লৈছে এটা খুবেই ডাঙৰ সিদ্ধান্ত। আমচুৱে কৈছে যে মুছলমান সমাজৰ পৰা বাল্য বিবাহ না চৰকাৰে আঁতৰাব পাৰিব, না আঁতৰাব পাৰিব কোনো ধৰণৰ পুলিচ বিষয়ে। তো সেইকাৰণে এতিয়া আমচুৱে কৈছে যে 2025 চনৰ ভিতৰত আমচুৱে নিজেই সিদ্ধান্ত লৈছে যে আমচুৱে এতিয়া মুছলমান সমাজৰ পৰা বাল্য বিবাহ আঁতৰোৱা হ'ব বুলি জনাইছে। মুছলমান সমাজৰ পৰা বাল্য বিবাহ আঁতৰাব এতিয়া স্বয়ং আমচুৰ তৰফৰ পৰা আমচুৱে সিদ্ধান্ত লৈছে।
আগবাছি ইয়াৰ পাছৰটো খবৰ ফালে 28 আৰু 29 ছেপ্টেম্বৰ তাৰিখে ড্ৰাই ডে'ৰ ঘোষণা কৰা হৈছে তো ড্ৰাই ডে' মানে কি আপোনালোকে সাগে নিশ্চয় বুজি পায় যোত নেকি কোনো ধৰণৰ খুড়া বিক্ৰী কৰা নহব 28 আৰু 29 ছেপ্টেম্বৰ তাৰিখে তো বন্ধু বান্ধৱী সকল হেয়াই নহয় ডিজে বজাব নোৱাৰিব মদ খাব নোৱাৰিব এই দুটা কাম কৰিব নোৱাৰিব 28 আৰু 29 ছেপ্টেম্বৰ তাৰিখৰ দিনাখন তো বন্ধু বান্ধৱী সকল আপোনালোক সাৱধান হ'ব ভুলতে আকৌ গৈ আপোনালোকে মদ খাবলৈ নাযাব আগবাছি ইয়াৰ পাছৰটো খবৰ ফালে 1 অক্টোবৰ তাৰিখৰ পৰা আমাৰ ভাৰতবৰ্ষত জন্মৰ প্ৰমাণপত্ৰ কম্পালচৰী হ'ব অৰ্থাৎ বাৰ্থ চাৰ্টিফিকেট এতিয়া কম্পালচৰী হ'ব আপুনি যেতিয়া নেকি ক'ৰবাত কিবা এটা কৰিবলৈ যাব তাত আপোনালোকক বাৰ্থ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব তো সেইকাৰণে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে ছাৰ্ভিচ প্লাছ ৱেবছাইটৰ জৰিয়তে আপোনালোকে এতিয়া বাৰ্থ চাৰ্টিফিকেট ঘৰতে বহি বনাব পাৰিব বুলি জনাইছে আপোনাৰ যেনিবা বাৰ্থ চাৰ্টিফিকেট নাই বা আপোনাৰ যদি বাৰ্থ চাৰ্টিফিকেট থাকেও আপোনাৰ যদি অফলাইন বাৰ্থ চাৰ্টিফিকেট থাকে তেন্তে আপোনালোকে এতিয়া অনলাইন বাৰ্থ চাৰ্টিফিকেট বনাব লাগিব বুলি জনাইছে 1 অক্টোবৰৰ আগত বনাই ল'ব নহ'লে আপোনালোকে বিপাঙত পৰিব আগবাছি ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে কংগ্ৰেছৰ বৰ্তমান সময়ৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ওপৰত আমাৰ আমি সৰুৰে পৰা শুনি আহিছোঁ যে ভাৰত এখন ধৰ্ম নিৰপেক্ষ দেশ নহয় জানো আপোনালোকেও চাগে সেই বুলিয়ে জানে কিন্তু জয়ন্ত মল্ল ডাঙৰীয়াই কৈছে যে ভাৰত বোলে কেতিয়াও এখন ধৰ্ম নিৰপেক্ষ দেশ নাছিলে আমাৰ ভাৰতত কেতিয়াও ধৰ্মৰ নিৰপেক্ষ শব্দটো নাছিলেই বুলি জনাইছে যেতিয়া নেকি কংগ্ৰেছৰ চৰকাৰ আছিলে কংগ্ৰেছৰ চৰকাৰেহে ভাৰতক জোৰ জবৰদস্তি ধৰ্ম নিৰপেক্ষ দেশ হিচাপে গঢ়ি তুলিলে বুলি জনাইছে তো বন্ধু বান্ধৱীসকল আপোনালোকে বাৰু কি ক'ব এই সন্দৰ্ভত কমেণ্ট এটা কৰি জনাব এইবিলাক মানে শুনিলে কিবা এটা হাঁহি উঠে যদি সঁচাকৈ কংগ্ৰেছে ধৰ্ম নিৰপেক্ষ শব্দটো আনিলে বা ধৰ্ম নিৰপেক্ষ যদি কৰিলে তেন্তে কংগ্ৰেছৰ চৰকাৰৰ দিনত কংগ্ৰেছৰ মন্ত্ৰীসকল কোন আছিলে সেইটো এটা ডাঙৰ প্ৰশ্ন হয় আগবাছি ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ ভাৰতবৰ্ষত প্ৰায় সময়তে লাভ জেহাদৰ কথা শুনিবলৈ পোৱা যায় কিছুমান মুছলমান লোকে কি কৰে ধৰি লওক হিন্দু বুলি কৈ হিন্দু ছোৱালীক বিয়া কৰায় পাছত গম পায় যে সেয়া তেখেত মুছলমান আছিলে বা এনেকুৱা ধৰণৰ বহুতো ঘটনা আমাৰ দেশত শুনিবলৈ পোৱা যায় আৰু এইটো আপোনালোকে নাকচ কৰিব নোৱাৰে 100টাৰ ভিতৰত 2 মানুহ তেনেকুৱা থাকেই আৰু সেই বুলি যে গোটেই মুছলমান জাতিটোৱে বেয়া হ'ব সেনেকুৱা কথা নহয় ঠিক তেনেকৈ আমাৰ হিন্দু সমাজৰ মাজতো 100জনৰ ভিতৰত 2 বেয়া থাকেই গতিকে আমি গোটেই হিন্দু সমাজৰ মানুহখিনিকে বেয়া বুলি ক'ব নোৱাৰোঁ নহয় জানো তো বন্ধু বান্ধৱীসকল খবৰ ওলাইছে যে এতিয়া RSSৰ তৰফৰ পৰা বোলে লাভ জেহাদৰ বিৰুদ্ধে দেশজুৰি অভিযান চলিব বুলি জনাইছে অকল সেয়াই নহয় বোলে ভূমি জেহাদৰ বিৰুদ্ধেও এতিয়া চলাব অভিযান এতিয়া সজাগ হৈ পৰিছে RSS এতিয়া RSSটো বৰ্তমান সময়ত সাংঘাতিক ৰূপে সজাগ আপোনালোকে হয়তো নিউজে প্ৰত্যয় শুনিছিলে আজিৰ পৰা কিছুদিন আগত RSSএ সেয়া বন্দুক লৈ পূৰা অনুশীলন কৰি আছিলে বাকী যি কি নহওক বন্ধু বান্ধৱীসকল আপোনালোকে RSS টীমত আছে নেকি কমেণ্ট কৰি জনাব আগবাছি ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ অসমত খুব শীঘ্ৰেই বহুতো এনেকুৱা বিদ্যালয় একত্ৰীকৰণ কৰা হ'ব যিবিলাক বিদ্যালয় নেকি 1 কিলোমিটাৰ ভিতৰতে থাকিব আৰু ল'ৰা ছোৱালীৰ সংখ্যা যদি কম থাকে তেনেকুৱা ধৰণৰ বিদ্যালয়বিলাক এতিয়া একত্ৰীকৰণ কৰা হ'ব বুলি জনাইছে তো বন্ধু বান্ধৱীসকল বৰ্তমান সময়ত যে বিদ্যালয়সমূহলৈ ল'ৰা ছোৱালীবিলাকক মাক দেউতাকে নপঠাই তো ইয়াৰ বিফলতাৰ আঁৰত কোন আছে বাৰু মোৰ মতে চৰকাৰে ইয়াৰ সম্পূৰ্ণ দায়ী কাৰণ আমি যেতিয়া পঢ়িছিলোঁ সেই সময়ত চৰকাৰী বিদ্যালয়ৰ পৰিৱৰ্তে প্ৰাইভেট বিদ্যালয়ত ল'ৰা ছোৱালীবিলাকক বৰ বেছি নপঢ়ুৱায় যাৰ নেকি টকা পইচা থাকে সিহঁতেহে প্ৰাইভেটত পঢ়ায় বাকী সকলোৱে চৰকাৰী বিদ্যালয়তে পঢ়ে আমিও চৰকাৰী বিদ্যালয়ত পঢ়ি আহিছোঁ আমাৰ ছাৰ বাইদেউসকল যিসকলে আমাক পঢ়াইছিলে তেওঁলোকেও চৰকাৰী বিদ্যালয়ত পঢ়ি আহিয়ে আমাক পঢ়ুৱাইছিলে বা আমাতকৈও ডাঙৰ ডাঙৰ যিসকল ছিনিয়ৰ আছিলে তেওঁলোকেও চৰকাৰী বিদ্যালয়তে পঢ়িছে আগতে প্ৰাইভেট বিদ্যালয়ৰ নামটো খুব কম আছিলে কিন্তু বৰ্তমান সময়ত এনেকুৱা লাগে যেন চৰকাৰবিলাকে চৰকাৰী বিদ্যালয়ৰ পৰিৱৰ্তে প্ৰাইভেট বিদ্যালয়ত ল'ৰা ছোৱালীক পঢ়ুৱাবৰ কাৰণে কিবা আওপকীয়াকৈ ফ'ৰ্চ কৰা যেন লাগে তো আপোনালোকে চাবচোন ঘটনাটো চালি জাৰি তো এতিয়া ঘটনা খবৰ ওলাইছে যে আমাৰ অসমৰ বহুতো বিদ্যালয় বোলে এতিয়া একত্ৰীকৰণ কৰা হ'ব এতিয়া একত্ৰীকৰণটো কৰিব লাগিবই ল'ৰা ছোৱালী যাতে যদি থাকে 3-4 তো একত্ৰীকৰণ নকৰি একো লাভ উপায় নাই কিন্তু বন্ধু বান্ধৱীসকল ভাবকচোন বাৰু ইয়াৰ মেইন কাৰণ কি এইটোতো উলিয়াব লাগে ন অকল একত্ৰীকৰণ কৰি থাকিলেতো নহ'ব আগবাছি ইয়াৰ পাছৰটো খবৰৰ ফালে যোৰহাটৰ এজন বৃদ্ধই নামঘৰলৈ গৈ থকাৰ অৱস্থাতে এজন ব্যক্তিয়ে সেই বৃদ্ধ পুৰুষজনক অকণমান বেয়া ব্যৱহাৰ কৰে বেয়া ব্যৱহাৰ মানে বৰ হাত পৰ্যন্ত উঠায় বুলি খবৰ ওলাইছে খবৰ লোৱা অনুসৰি নামঘৰলৈ গৈ থকাৰ অৱস্থাত ৰিণ্টু শইকীয়া নামৰ এজন যুৱকে এজন বৃদ্ধক প্ৰহাৰ কৰে বুলি কৈছে আৰু ৰিণ্টু শইকীয়াৰ বিৰুদ্ধে বৰ্তমান সময়ত এজাহাৰ দাখিল কৰিছে পৰিয়ালবৰ্গই
গাঁওবাসীয়েও কৰিছে ইয়াৰ ঋণটো শইকীয়াৰ ওপৰত এজাহাৰ দাখিল কিন্তু এতিয়ালৈকে বোলে যোৰহাট আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই বুলি খবৰ ওলাইছে আৰু আনহাতে জি বি সিং ডাঙৰীয়াদেৱেও ইয়াৰ এই সন্দৰ্ভত টুইট কৰি জনায় যে যোৰহাটৰ যিজন নেকি ঋণটো শইকীয়া তেখেতৰ ওপৰত খুব শীঘ্ৰেই একশ্যন ল'বলৈ জনাইছে এটা দেখা যাওক কেতিয়ালৈ একশ্যন লয় ঋণটো শইকীয়াৰ ওপৰত আগবাঢ়িছে ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আধা লিটাৰ পানী বটলৰ ওপৰত আমাৰ অসমত 2 অক্টোবৰ তাৰিখৰে পৰা আধা লিটাৰ পানীৰ বটল সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হ'ব তো বন্ধু বান্ধৱীসকল অকণমান সাৱধান হ'ব কিন্তু আপোনালোকৰ যদি দোকান পাতি আছে আপোনালোকে যদি আধা লিটাৰ পানী বেছিকৈ উঠাই থৈছে শীঘ্ৰে বিক্ৰী কৰক 2 তাৰিখৰ পৰা অসমত আধা লিটাৰ পানী বটল বন্ধ হ'ব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকৰ ঘৰত যদি এল পি জি গেছ আছে তেন্তে আপোনালোকে শীঘ্ৰেই কৰক এটা প্ৰয়োজনীয় কাম যদি আপোনালোকে এই কামটো নকৰে তেন্তে বিপদত পৰিব পাৰে বুলি জনাইছে আপোনালোকৰ বাৰু গেছ কানেকশ্যনৰ লগত মানে গেছৰ নাম্বাৰটোৰ লগত আপোনালোকৰ মোবাইল নাম্বাৰ লিংক হৈ আছেনে নাই কমেণ্ট এটা কৰি জনাব যদি আপোনালোকৰ গেছৰ লগত মোবাইল নাম্বাৰটো লিংক হৈ থকা নাই তেন্তে শীঘ্ৰেই আপোনালোকে মোবাইল নাম্বাৰটো লিংক কৰক আধাৰ কাৰ্ড লিংক কৰক তেতিয়াহে আপোনালোকে ছাবচিডি লাভ কৰিব বুলি জনাইছে যদি আপোনালোকৰ বেংক পাছবুক লিংক নাই তো বেংক পাছবুকো আপোনালোকে লিংক কৰিব লাগিব সৰু মৰুকৈ ক'বলৈ যদি যায় কে ৱাই চি আপডেট কৰিব লাগিব বুলি জনাইছে ভাৰত চৰকাৰৰ ফালৰ পৰা আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে যোৱাকালি আমাৰ ভাৰতৰ কাৰণে আছিলে এটা ঐতিহাসিক দিন কিয় কৈছোঁ মই জানেনে কাৰণ যোৱাকালি আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে একেলগতে প্ৰায় 9খন বন্দে ভাৰত এক্সপ্ৰেছ উদ্বোধন কৰে বুলি খবৰ ওলাইছে আৰু তাৰে ভিতৰত এইবাৰ এখন গেৰুৱা কালাৰৰ বন্দে ভাৰত এক্সপ্ৰেছো উদ্বোধন কৰা হয় আৰু সেইখনত নিশ্চয় বিজেপিৰ মানুহবিলাকে উঠি চাগে বেছিকৈ ভাল পাব কালাৰটো মেটছ হৈ যাব নহয় জানো তো বন্ধু বান্ধৱীসকল যি কি নহওক বাৰু এইটো এটা আমাৰ ভাৰতবাসীৰ কাৰণে খুবেই ভাল খবৰ আমাৰ অসমবাসীৰ কাৰণে সমগ্ৰ ভাৰতৰ কাৰণে এইটো এটা ভাল খবৰ 9খনকৈ আৰু বন্দে ভাৰত এক্সপ্ৰেছ মুকলি কৰা হ'ল আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে আমাৰ ভাৰতত নতুনকৈ 2খন গ্ৰীণ হাইড্ৰজেনৰ দ্বাৰা চালিত বাছ মুকলি কৰা হৈছে গ্ৰীণ হাইড্ৰজেন আমাৰ ভাৰতে এইবাৰ নিজেই উৎপাদন কৰিছে গ্ৰীণ হাইড্ৰজেন গ্ৰীণ হাইড্ৰজেন হৈছে পেট্ৰল আৰু ডিজেলৰ এটা অল্টাৰনেটিভ মানে পেট্ৰল আৰু ডিজেলৰ পৰিৱৰ্তে আমি গ্ৰীণ হাইড্ৰজেনো এতিয়া ব্যৱহাৰ কৰিব পাৰিম আৰু ভাৰতে সেয়া উদ্ভাৱন কৰিছে প্ৰথম 2খন গাড়ী এতিয়া ভাৰতে লঞ্চ কৰিছে টেষ্টিঙৰ কাৰণে 2খন বাছ লঞ্চ কৰা হৈছে গ্ৰীণ হাইড্ৰজেনৰ দ্বাৰা চালিত যাতে ধৰি লওক সেই বাছ 2খনে যদি ভাল পাৰফৰ্মেঞ্চ দিয়ে তেতিয়া যাতে ভাৰতে ইয়াৰ ওপৰত আৰু বহলভাৱে কাম কৰিব পাৰে গ্ৰীণ হাইড্ৰজেনৰ যাতে গাড়ী নিৰ্মাণ কৰিব পাৰে বা গ্ৰীণ হাইড্ৰজেন যাতে আৰু উৎপাদন কৰিব পাৰে তো তাৰ কাৰণে প্ৰথমবাৰৰ বাবে 2খনকৈ বাছ টেষ্টিং কৰা হৈছে সেই 2খন যদি সুকলমে পাছ হৈ যায় টেষ্টত তেন্তে এতিয়া পেট্ৰল ডিজেলৰ পৰিৱৰ্তে গ্ৰীণ হাইড্ৰজেনৰ দ্বাৰা চালিতও বাছ ওলাব বা অন্যান্য গাড়ীসমূহ ওলাব আমাৰ ভাৰতবৰ্ষ আগবাঢ়িছে ইয়াৰ পাছৰটো খবৰৰ ফালে সুপ্ৰিম কোৰ্টে জনাইছে যে আমাৰ ভাৰতৰ যিবিলাক নেকি নীতি নিয়ম থাকে বা কোনোবা এটা কেছৰ যেতিয়া নেকি ধৰি লওক সেই কেছৰ ধৰি লওক কোৰ্টলৈ গ'ল কেছটো কোৰ্টলৈ যোৱাৰ পাছত সেই কেছটোৰ ওপৰত যেতিয়া নেকি কোনো এজন জাজে কেছটোৰ ওপৰত যি নেকি নিয়ম নীতিবিলাক লগায় বা যি নেকি ধৰি লওক অপৰাধমূলক যিবিলাক নেকি শাস্তিমূল দিয়ে তো এইবিলাক এতিয়া সহজ সৰল ভাষাত ক'বলৈ দিছে সুপ্ৰিম কোৰ্টৰ তৰফৰ পৰা কেন্দ্ৰ চৰকাৰলৈ জাননী জাৰি কৰিছে যে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা যিবিলাক নেকি নীতি নিৰ্দেশনা জাৰি কৰা হয় সেইবিলাক যাতে সহজ ৱৰ্ডত থাকে মানে সাধাৰণ এজন ব্যক্তিয়েও যাতে বুজিব পাৰে ধৰি লওক এই কামটো কৰিলে মোৰ এই ঘটনাটো হ'ব গতিকে এই বস্তুটো যাতে আইনখন পঢ়ি মানুহে বুজি পায় তো তেনেকুৱাকৈ এতিয়াৰে পৰা আইন প্ৰণয়ন কৰিবলৈ কৈছে মানে নিয়ম একেখিনিয়ে থাকিব তাৰ শব্দৰ গাঁথনিবিলাক সহজ সৰল কৰিবলৈ কৈছে যাতে মানুহে এতিয়াৰে পৰা কিবা কাম কৰাৰ আগত তেখেতৰ মনত পৰে যে মই এই কামটো যে কৰিবলৈ গৈ আছোঁ এই কামটো যদি মই কৰোঁ মোৰ এনেকুৱা হ'ব এনেকুৱা মোৰ শাস্তি হ'ব গতিকে এইবিলাক যাতে সহজ সৰল মানুহেও বুজিব পাৰে তো সেইকাৰণে নীতি নিয়মবিলাক এতিয়া সহজ সৰল ভাষাত বনাবলৈ দিছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে যোৱাকালি আমাৰ পৃথিৱীৰ নিচেই কাষৰে কাষেদি এটা এষ্ট্ৰয়েড পাৰ হৈ যায় আমি কিন্তু মন নকৰিলোঁ বহুতো নিউজে পত্ৰও শুনা নাপালোঁ খবৰটো একো শুনা নাপালোঁ নহ'লে এনেয়ে এষ্ট্ৰয়েড যেতিয়া নেকি পাৰ হৈ যায় নিউজে পত্ৰ একদম ফালি থাকে যে পৃথিৱীৰ নিচেই কাষেৰে যাব এষ্ট্ৰয়েড কিন্তু যোৱাকালিও এটা বৃহৎ পৰিমাণৰ ডাঙৰ এটা এষ্ট্ৰয়েড পৃথিৱীৰ কাষেৰে পাৰ হৈ গ'ল কিন্তু আমি তাৰ ওপৰত গম নাপালোঁ বন্ধু বান্ধৱীসকল যোৱাকালি যিটো এষ্ট্ৰয়েড নেকি নিচেই পৃথিৱীৰ কাষেৰে পাৰ হৈ গৈছিলে সেই এষ্ট্ৰয়েডটোৰ নাম হৈছিলে 2023 RQ6 এই এষ্ট্ৰয়েডটো যোৱাকালি পৃথিৱীৰ নিচেই কাষেৰে পাৰ হৈ যায় বুলি জনাইছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে 2 তাৰিখ হৈছে গান্ধী জয়ন্তী ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াদেৱে ঘোষণা কৰিছে যে গান্ধী জয়ন্তীৰ আগদিনাখন অৰ্থাৎ
এক অক্টোবর তারিখের দিনাখন আপনার এক ঘন্টার কারণে সামাজিক কাম করবলে আহ্বান জানাইছে। তো বন্ধু বান্ধবী সকল, 2 অক্টোবর তারিখের দিনাখন হয়েছে গান্ধী জয়ন্তী আর 1 তারিখের দিনাখন আপনাদের কমেও এক ঘন্টার কারণে হলেও আপনার চৌহদখন সাফা করব লাগিব বা আপনার রাজহুয়া স্থানত বা বিভিন্ন রাস্তায় পাঠে যিকোনো তার যত যত আপনাদের যাবর দেখে সেইবিল আপনার সাফা করবর কারণে অনুরোধ জানাইছে কেন্দ্র সরকারের ফালের গান্ধী জয়ন্তীর উপলক্ষে। আগবাইছি ইয়ার পাছৰ দু খবৰৰ ফালে। বর্তমান সময়ত বাৰু কমেন্ট এটা কৰি জনাওকচোন, কারেন্টর বর্তমান সময়ত প্রতি ইউনিটৰ দাম কিমান আপোনালোকে জানেনে? যদি জানে কমেন্ট এটা কৰি জনাব। তো বন্ধু বান্ধবী সকল, খবর ওলোৱা অনুসৰি 1 অক্টোবর তারিখের পৰা পুনৰ বোলে কারেন্টর প্রতি ইউনিটৰ দাম বৃদ্ধি পাব পাৰে বুলি জনাইছে। 1 তারিখের পৰা প্রতি ইউনিট কারেন্টর দাম বৃদ্ধি পাব পাৰে বুলি জনাইছে। যা কমার্শিয়াল গেছ কারেন্ট আছে সেইবিলাকৰো পাব, যা নেকি ডমেস্টিক মানে আমি যা ঘর ব্যবহার করো কারেন্ট সেইবিলাকৰো প্রতি ইউনিটৰ দামটো বৃদ্ধি পাব বুলি জনাইছে। ইয়ার মেইন কারণ কি বাৰু? ইয়ার মেইন কারণ হৈছে বর্তমান সময়ত কারেন্টর নাটনি হৈছে। সরকারে মানুহক কারেন্ট দিব পৰা নাই, যিমান প্রয়োজন হৈছে সিমান দিব পৰা নাই। তো যার কারণে হয়তো দামটো বাঢ়িব পাৰে বুলি অনুমান কৰা গৈছে। তো বন্ধু বান্ধবী সকল, কমেন্ট এটা কৰি জনাওক বর্তমান সময়ত আমাৰ ভাৰতত প্রতি ইউনিট কারেন্টৰ সৰি ভাৰতত নহয় অসমত প্রতি ইউনিট কারেন্টর দাম কিমান বাৰু কমেন্ট করে জানাবলে নাপাহরিব। তো বন্ধু বান্ধবী সকল, বস আজির ভিডিও জানাবলগিয়া খবর ইমানে আসলে, খবর কেটা জানি কেনকা লাগিলে কমেন্ট করে জানাব। এইখিনিলৈকে যদি খবর কেটা চাইছে চ্যানেলটা সাবস্ক্রাইব করে থাকবে। পুনের একটা ভিডিও লগ পড়ার খাই বিদায় মাগিছো, ধন্যবাদ, জয় অসম।